মুখত চাও মুখত ঠিকে আছে হেলমেট আছিল না কি আছিল গুড মৰ্ণিং বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ মই অন্য ভিডিঅ'লৈ তো আজি মই ঘৰত আছোঁ আৰু ৰাগ বুলি ঘৰলৈ আহিছোঁ যিহেতু সেইকাৰণে ভাবিছোঁ এটা ব্লগ বনাই দিওঁ সৰুকৈ আৰু আজি সত্যনাৰায়ণ পূজাও আছে আমাৰ দিনতে হ'ব তো তাৰে কিছু অংশ যদি দেখুৱাব পাৰোঁ আপোনালোকক আপোনালোকৰ মাজত যদি শ্বেয়াৰ কৰিব পাৰোঁ আৰু লগতে মাজতে এটা কথা কওঁ ইয়াৰ আগৰ ভিডিঅ'টোত মোক কমেণ্ট দিছিলে দুজন মানে মানে ইমান ছাবস্ক্ৰাইব কম মানে কিবা কিবি আৰু অলপ বেয়াকৈও দিছিলে বেয়া লাগিছে একচুৱেলি আৰু মই কওঁ যে মই ছাবস্ক্ৰাইব মানে কাকো গৈ পেলাই ফিজিকেলি মোবাইলত মই এইটো মোৰ চেনেল হয় ছাবস্ক্ৰাইব কৰা এনেকৈ নকওঁ মই তো যদি মই তেনেকৈ ক'লোহেঁতেন আজি মোৰ 2K ঠিকে মান 4K মানো চাগে হ'লহেঁতেন কাৰণ মই ডেইলি নতুন নতুন মানুহৰ লগত মিনিমাম আপোনাৰ 20-25 মানুহৰ লগত ডেইলি মোৰ দেখা হয় মই যিটো জব কৰোঁ তো তাত মোৰ নতুন নতুন মানুহৰ লগত চিনাকি হয় যদি মই তেনেকৈ ক'লোহেঁতেন যে মোৰ এইটো চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া এইটো চেনেল ছাবস্ক্ৰাইব কৰি দিয়া তেনেহ'লে মোৰ চাগে আজি 3K 4K এনেকৈ থাকিলে কিন্তু মানে মই তেনেকৈ নকওঁ আৰু সেইবাবে মই কওঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি মোৰ ভিডিঅ' ভাল লাগে নহ'লে নালাগে ছাবস্ক্ৰাইব কৰিবলৈ আৰু মই এইটো কোনো মানে ইউটিউবাৰ হিচাপে মানে হেৰি কৰা নাই আৰু লগতে মানে অলপমান এনজয়মেণ্ট যিটো কিছুমান বস্তু ময়ো মই কি কৰোঁ তো সেইখিনি বস্তু আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰোঁ তো ঠিক তেনেকুৱাকৈ তো বেয়া পাব নালাগে গোটেইখিনি তো যিসকলে মোক কমেণ্টটো দিছে মই তেওঁলোককে কৈছোঁ কথাটো একো নাই সেইটো একো কথা নাই তো ক'বই আৰু ছাবস্ক্ৰাইবাৰ কম থাকিলে সেইটোতো ক'বই নিশ্চয় তো বাকী যিয়ে নহওক তো ভিডিঅ'টো আজি অলপ দীঘলীয়া হ'ব আপোনালোকে প্লিজ স্কিপ নকৰিব আৰম্ভ কৰোঁ বুজি পাইছোঁ সেইফালে ৱালেদি উঠছে ৱালেদি এই একদম লেতেৰা হৈ গৈছোঁ মই উঠাৰ পিছত সম্পূৰ্ণ মাক এতিয়া তুলসী পাত লাগে আৰু ময়ে ছিঙি দিলোঁ যিহেতু ল'ৰা মানুহে তুলসী পাত ছিঙিব লাগে নিয়ম আছে নেকি মই ভালদৰে নাজানো বাৰু যিহেতু সত্যনাৰায়ণ পূজা আজি তো আমাৰ ঘৰত বহুতখিনিয়ে মানে সন্মুখৰ পিনে মানে অলপ ঠাইৰ অসুবিধা হয় সেইকাৰণে মানে আমি নিজৰ স্থায়ী যিটো মন্দিৰ আছে তো মন্দিৰতে আমি মানে পূজাখন কৰিবলৈ লৈছোঁ তো গতিকে আৰু ওপৰত অলপ ৰ'দো হ'ব তো ৰ'দ দি আছে এতিয়া দুপৰীয়াৰ ভাগতে হ'ব যিহেতু পূজাখন আৰু আবেলি 4টা বজাৰ পৰা কিবা এটা হেৰিও আছে নেকি চন্দ্ৰগ্ৰহণো লাগে নেকি তো সেইকাৰণে মানে আমি ভাবিছোঁ ওপৰফালে তিৰপাল এখন তনি দিয়া যাক আৰু এইটো হৈছে আমাৰ স্থায়ী মন্দিৰ তো ইয়াতে কলপুলি লগোৱা হৈছে তো ইয়াতে আমাৰ দেউতাই পুথি পাঠ কৰে কেতিয়াবা তো এইবোৰ ৰেডি কৰিছে মায়ে আমাৰ ঘৰত মানে মানুহ একেবাৰে কম মা দেউতা দাদা বৌ আৰু মই তো সেইকাৰণে মানে কেতিয়াবা কাম কৰিবলৈ অলপ অসুবিধা হয় আৰু সেইবাবে মানে ওচৰৰে দাদা এজনক কোৱা গৈছে অলপ হেল্প কৰি দিবলৈ তো তেওঁ এনেও আমাৰ ঘৰতে প্ৰায় মানে অলপ হেল্প কৰে তো সেইবাবে তেনেকুৱা আৰু তো এইজন হৈছে আপোনাৰ দাদা তো মোৰ নিজৰ দাদা এজন তপন দাদা তো আৰু লগতে এই দাদাজনে হেল্প কৰি আছে তো তেওঁৰ কথা কৈছিলোঁ আমাক বহুতখিনি হেল্প কৰি দিয়ে তো দাদা আৰু এখেতে হৰিকৃষ্ণদা বুলি কয় ন হৰিকৃষ্ণদা তো গতিকে আৰু দেউতা আছে আমাৰ একদম পিছফালে তো দেউতাই চাই আছে তো দেউতাৰ বয়সো হৈছে সেইকাৰণে আমি এতিয়া দেউতাক অলপ কাম কমেই কৰিব দিওঁ তো এযোৰ হৈছে লগতে অলপ বেমাৰ চেমাৰো হৈ থাকে মাজে মাজে বয়সৰ লগতে তো গতিকে এইখিনি যদি ত্ৰিপালখিনি আমি এতিয়া উঠাব পাৰোঁ তো দেউও আহি আছে ফোন কৰিছিলোঁ আমাৰ আৰু ঘৰলৈ অহা ৰাস্তাটো বহুতখিনিয়ে বেয়া অলপ নহয় তো সেইবাবে মানে মানুহ যদি বাইক লৈ আহে অলপ অসুবিধাই হয় তেনেকৈ আৰু তো ত্ৰিপালখন পৰি নাযায় বুলি অলপ ছেফটি কৰি দিয়া গৈছে বা উৰাই নাযায় বুলি বতাহ দি থাকেতো মাজে মাজে হৰিকৃষ্ণদা আৰু দাদাই মিলি পেলাই এইখিনি কাম কৰিলে এইটো হৈছে আমাৰ মা তো অলপ ভিডিঅ' চিডিঅ' কৰিলে খং কৰে বাৰু একো নাই তো আমাৰ যিহেতু গাঁৱত ঘৰ হ'লে মানুহ চবৰে মানে ঘৰৰ পিছফালে এখন বাৰী থাকে বা আমাৰ ঘৰৰ ছাইডৰ পিনে এখন বাৰী আছে সৰুকৈ তো তাত আমাৰ হালধি গছ আদা গছ এনেকৈ মানে ৰোৱা গৈছে এইবোৰ চব দেউতাই কৰে আমাৰ তো এইটো মিছাতে মই ৰোৱা বুলি কৈ ক্ৰেডিটটো মই নলওঁ তো এইবোৰ ৰঙালাও কোমোৰা কলগছ কিবা কিবি মানে বিভিন্ন যিখিনি ঘৰত মানে মানে ঘৰে খাবলৈ মানে পোৱাকৈ এইখিনি মানে কৰিছে আৰু লগতে আপোনাৰ ঔষধি গছো লগাইছে আপোনাৰ এইবোৰ নাহৰৰ লেচু তাৰপিছত আপোনাৰ বহুতখিনি লগাইছে তাৰপিছত এইবোৰ দেৱদাৰু আছে তাৰপিছত এইটো পাইন গছ আছে তো নেমু টেঙাৰ গছো আছে তো গতিকে তেনেকৈ আৰু এইটো নেমু টেঙা হয় তো এইডাল নেমু টেঙা আপোনাৰ 12 মাহে হয় এতিয়া ফুলিছে
তো এটো মানে 12 মাহেই নেমু টেঙা হয়ে থাকে না মানে আমি মানে অভাব না পাও নেমু টেঙা বাকি নিব না লাগে আর ইয়াতে সুন ছটিয়া দিছে এতিয়া তা মানে আর সুনু দিছে আর লগতে স্প্রে করিও দিছে বেমার না লাগি বলে আর এনে অলপ অলপ ফুল আছে পার্মানেন্ট ফুল তো টাবত লওয়া নয় টাবত আছে ফিটর পালা আছে তো গতিকে এনে আর অল্প ফ্রন্টর ফেলে একটা ডাঙর পুকুরী আছে তেনেকে আর পিছফালেও আছে তো এইবোৰ জবা ফুল আছে আর ফ্রন্টতে আমার পোস্ট অফিসটা আছে বড়লাখাত ক্লাব আছে আর লগতে আপনার কালী মন্দির আছে তারপর এটো এডাল পাইন গছ ডাঙর হয়েছে তারপর এডাল হয়েছে আমার লেচু গছ বহুত ডাঙর আছিল কিন্তু আপনার অল্প অসুবিধার কারণে কাটবলগা হল তারপর আছে আপনার এটো কলগছ আছে তো ঠিক তেনেকে আর তো এটো হয়েছে আমার হরিকৃষ্ণটা তো এখেতে আমাক কৈছে মই ইয়ার আগতে বহুতখিনি হেল্প করে আমাক তো এখেতে এটা পূজার কারণে আদা তুলি আছে হয়ে যাব এ গুড় লাগবে না কেষ্ট কাঠ লগাই দিলে হব না আকৌ তো ইয়াৰ আমাৰ ওচৰৰে মানুহ আহিছে আমাৰ ওচৰৰে খুৰীদেউসকল আহিছে তো ইয়াতে আপোনাৰ প্ৰসাদৰ কাৰণে তেওঁলোকে সহায় কৰি দিছে প্ৰসাদবোৰ ৰেডি কৰি তো যিহেতু দেউ আহি পাইছে আৰু আমাৰ যিহেতু সত্যনাৰায়ণ পূজাত অলপ প্ৰসাদ বেছি লাগে বেছি মানে কি হয় আপোনাৰ পিঠাগুড়ি আমাৰ যিহেতু পিঠাগুড়ি বুলি কোৱা হয় জানে যিসকলে জানে আৰু তো পিঠাগুড়িৰ কাৰণেও ৰেডি কৰি আছে ভোগ হয় তো আৰু ইয়াতে আপোনাৰ দেউ আহি পাইছে এতিয়া তো মই গোটেই ভিডিঅ'খিনি অলপ চিনেমেটিক হিচাপত দেখুৱাওঁ প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ মানে চাব আৰু আপোনালোকে মাজতে এটা মানে সৰু বেয়া ঘটনাই হ'ল তো গতিকে ভাগ্য ভাল বহুতখিনি তো মোৰ খুৰাৰ ল'ৰা ভাইটিয়ে হয় তো টি মানে সি মানে ঘৰলৈ গৈছিলে তো ঘৰৰ পৰা আহোঁতে আমাৰ যিটো ৰাস্তাটো বেয়া হয় তো তাত পৰি মানে অলপ গাড়ীখনো হেৰি দিব লাগিব ক'ত গৈছি চাল আৰু ইয়াতে গ'ল মুখত চাওঁ হেলমেট আছিল না কি আছিল তো এতিয়া আমাৰ পুষ্পাঞ্জলি সময় হৈ গ'ল তো দেউ এতিয়া আমাক পুষ্পাঞ্জলি হয় তো ময়ো গাড়ীখন ঠিক কৰি আহি পেলাই ফ্ৰেজাৰটো লগাই লওঁ তো এতিয়া লগোৱাৰ পিছত এইটো সিও আহিছে এতিয়া হাঁহি আহি গতিকে সি উঠিব পৰা হৈছে বাৰু ইমানো হোৱা নাই তথাপিতো মানে এক্সিডেণ্টটো এক্সিডেণ্ট হয় আৰু এতিয়া আমাৰ পুষ্পাঞ্জলি টাইম হ'ল দেউ আমাক পুষ্পাঞ্জলি দি আছে তো মই মাজতে অলপমান মিছ কৰিলোঁ পূজাটো যিহেতু মই গাড়ীখন বনাব যাব লগা হ'ল আৰু তো আমাৰ ইয়াতে ভিতৰতে মই যেতিয়া কৈছিলোঁ যে মন্দিৰৰ ভিতৰতে আমাৰ পূজাখন কৰিছে তো বৰ খুব সুন্দৰকৈ মানে পূজাখন হৈ গ'ল ভাল লাগিলে আৰু এতিয়া পুষ্পাঞ্জলিৰ কাৰণে আধা পুষ্পাঞ্জলি দিলে আৰু কিবা ৰেডি কৰি আছে তো পুষ্পাঞ্জলি শেষ হোৱা নাই আমাৰ দেউতা মা দাদা বৌ খুৰা ছোৱালী পেহী তো খুৰাৰ ল'ৰা তো গোটেইকেইটা আমি বৰ্তমান পুষ্পাঞ্জলি ল'বলৈ ৰেডি হৈ আছোঁ আৰু ৰাখ
পূজাখন হেক হল এতিয়া তো এটা প্রসাদ বিতরণ হব তো গটি যিখিনি মানু আহিছে আমার ঘরলে নিমন্ত্রণ করা মানু গটিখিনি আহিছে তো ভিতর পিনে আছে গটি মানুখিনি আর লগতে এতিয়া সম্মুখর পিনে এফর প্রসাদ মানে রেডি করি আছে তো দিব তো গাওর বন্ধু বান্ধব ভাইটি হল গটিখিনি আহিছে আর লগতে ভিডিওটো বেশি দীঘল নকরো যেহেতু বহুতখিনি দীঘল হলে এটো হইছে তো আপনাদের আর বোর নকরো আর যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব গটিখিনি করিব আর ধন্যবাদ।